সুউচ্চ আকাশত পোক, পোকৰ বিমান সফৰ। অৱশ্যে পোকটো জীৱন্ত অৱস্থাত নহয়, নিষ্প্ৰাণ অৱস্থাত এই পোকটোক বিমান সফৰ কৰোৱালে ইণ্ডিগো এয়াৰলাইন্সে। দিল্লীৰ পৰা গুৱাহাটী অভিমুখী ইণ্ডিগো বিমানত ইণ্ডিগো কৰ্তৃপক্ষই বিমান যাত্ৰীৰ বাবে যোগান ধৰা খাদ্যত যাত্ৰীয়ে দেখা পালে পোক। লগে লগে বিমানখনত সৃষ্টি হ'ল হুলস্থুলীয়া পৰিৱেশৰ। খাদ্যৰ নামত বৃহৎ পৰিমাণৰ ধন লোৱাৰ বিপৰীতে যাত্ৰীক এনেদৰে অস্বাস্থ্যকৰ খাদ্য যোগান ধৰা কাণ্ডত তীব্ৰ অসন্তুষ্টি যাত্ৰীসকলৰ। দিল্লী সে গুৱাহাটী আ ৰহি থি, ফ্লাইট নম্বৰ 6A2095, উসমে হম লোগ কো স্যান্ডউইচ খানে কে লিয়ে দিয়া থা, উস স্যান্ডউইচ মে ইতনা বড়া সা পিল্লু মিলা, মেনে কমপ্লেন ভি দিয়া থা, আর আমারে সাথে ক্যাবিনেট মন্ত্রী সর্বানন্দ সোনোয়াল ভি থে, উনহোনে দেখা থা, ইন্ডিগো ফ্লাইট থা। দিল্লীৰ পৰা গুৱাহাটী অভিমুখী 6E2095 নাম্বাৰৰ বিমানখনত খাদ্য তোলাল পোক। উল্লেখযোগ্য, ইণ্ডিগো এয়াৰলাইন্সৰ নিম্নমানৰ সেৱাক লৈ বিভিন্নজনে অভিযোগ উত্থাপন কৰি আহিছে। ছ'চিয়েল মিডিয়াতো প্ৰকাশ পাইছে হাৰাশাস্তিৰ সন্মুখীন হোৱা এনে বিভিন্নজন যাত্ৰীৰ অসন্তুষ্টি। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সুউচ্চ আকাশত পোক, পোকৰ বিমান সফৰ। অৱশ্যে পোকটো জীৱন্ত অৱস্থাত নহয়, নিষ্প্ৰাণ অৱস্থাত এই পোকটোক বিমান সফৰ কৰোৱালে ইণ্ডিগো এয়াৰলাইন্সে। দিল্লীৰ পৰা গুৱাহাটী অভিমুখী ইণ্ডিগো বিমানত ইণ্ডিগো কৰ্তৃপক্ষই বিমান যাত্ৰীৰ বাবে যোগান ধৰা খাদ্যত যাত্ৰীয়ে দেখা পালে পোক। লগে লগে বিমানখনত সৃষ্টি হ'ল হুলস্থুলীয়া পৰিৱেশৰ। খাদ্যৰ নামত বৃহৎ পৰিমাণৰ ধন লোৱাৰ বিপৰীতে যাত্ৰীক এনেদৰে অস্বাস্থ্যকৰ খাদ্য যোগান ধৰা কাণ্ডত তীব্ৰ অসন্তুষ্টি যাত্ৰীসকলৰ। দিল্লী সে গুৱাহাটী আ ৰহি থি, ফ্লাইট নম্বৰ 6A2095, উসমে হম লোগ কো স্যান্ডউইচ খানে কে লিয়ে দিয়া থা, উস স্যান্ডউইচ মে ইতনা বড়া সা পিল্লু মিলা, মেনে কমপ্লেন ভি দিয়া থা, আর আমারে সাথে ক্যাবিনেট মন্ত্রী সর্বানন্দ সোনোয়াল ভি থে, উনহোনে দেখা থা, ইন্ডিগো ফ্লাইট থাও। দিল্লীৰ পৰা গুৱাহাটী অভিমুখী 6E2095 নাম্বাৰৰ বিমানখনত খাদ্য তোলাল পোক। উল্লেখযোগ্য, ইণ্ডিগো এয়াৰলাইন্সৰ নিম্নমানৰ সেৱাক লৈ বিভিন্নজনে অভিযোগ উত্থাপন কৰি আহিছে। ছ'চিয়েল মিডিয়াতো প্ৰকাশ পাইছে হাৰাশাস্তিৰ সন্মুখীন হোৱা এনে বিভিন্নজন যাত্ৰীৰ অসন্তুষ্টি। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।